Hello everyone, welcome back to Assamese Study Hub. আজি ভিডিওত পুনৰ ADRE হবলগীয়া এক্সাম সমূহৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈছো। আপোনালোকে যদি আগৰ পাঠখিনি চাব বিচাৰে তেন্তে ডেসক্রিপশনত লিংক দিয়া আছে আপোনালোকে চাব পাৰিব। আজি প্ৰথম প্ৰশ্ন হৈছে হু ওয়াজ দা ফার্স্ট ৰুলাৰ অফ পালা ডাইনেষ্টি? পাল ৰাজবংশৰ প্ৰথম শাসক কোন আছিল? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন বি গোপাল। গোপাল পাল ৰাজবংশৰ প্ৰথম শাসক আছিল। লগতে ইয়াত ইম্পৰ্টেণ্ট পইণ্ট এটা কৈ থওঁ, যদি আমাক বেংগলৰ পাল ৰাজবংশৰ প্ৰতিষ্ঠাপকৰ কথা সোধে তেন্তে হ'ব গোপাল, লগতে যদি অসম বা কামৰূপৰ কথা সোধে তেন্তে ব্ৰহ্মপাল হ'ব। নেক্সট কুৱেশ্যন, হু ফাউণ্ডেড দ্য বিক্ৰমশিলা ইউনিভাৰ্চিটি? বিক্ৰমশিলা বিশ্ববিদ্যালয় কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি ধৰ্মপাল। ধৰ্মপালে বিক্ৰমশিলা বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিছিল। আৰু ইয়াৰ ইম্পৰ্টেণ্ট পইণ্টছটো হৈছে ধৰ্মপাল আছিল গোপাল, যোন পাল ৰাজবংশৰ প্ৰতিষ্ঠাপক, তেওঁৰ পুত্ৰ আৰু ছাকচেছৰ। নেক্সট কুৱেশ্যন, হু ফৰ্ম নটৰাজ থিয়েটাৰ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আছাম? অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ নটৰাজ থিয়েটাৰ কোনে গঠন কৰিছিল? ইয়াত দুটা প্ৰশ্ন সোমাই আছে, আপোনালোকক পৰীক্ষাত এনেকৈও সুধিব পাৰে যে অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ কি, তেতিয়া এনচাৰটো হ'ব নটৰাজ থিয়েটাৰ। আৰু যদি সোধে যে অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ এই নটৰাজ থিয়েটাৰ কোনে গঠন কৰিছিল, তেন্তে উত্তৰটো হ'ব অপশ্যন বি অচ্যুত লহকৰ। অচ্যুত লহকৰে নটৰাজ থিয়েটাৰ গঠন কৰিছিল। নেক্সট কুৱেশ্যন, হুইজ আহোম কিং ক্ৰিয়েটেড দ্য পোষ্ট অফ বৰপাত্ৰ গোহাঁই? কোনজন আহোম ৰজাই বৰপাত্ৰ গোহাঁইৰ পদ সৃষ্টি কৰিছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি চুহুংমুং। আহোম ৰজা চুহুংমুঙে বৰপাত্ৰ গোহাঁইৰ পদ সৃষ্টি কৰিছিল। আৰু যদি আপোনালোকক প্ৰশ্ন সোধে প্ৰথম বৰপাত্ৰ গোহাঁই কোন আছিল, তেন্তে এনচাৰ হ'ব কনচেং। কনচেং বৰপাত্ৰ গোহাঁই আহোমৰ প্ৰথম বৰপাত্ৰ গোহাঁই আছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ডিউৰিং দ্য চিপয় মিউটিনি? চিপাহী বিদ্ৰোহৰ সময়ত ভাৰতৰ গভৰ্ণৰ জেনেৰেল কোন আছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ লৰ্ড কেনিং। চিপাহী বিদ্ৰোহৰ সময়ত ভাৰতৰ গভৰ্ণৰ জেনেৰেল লৰ্ড কেনিং আছিল। নেক্সট কুৱেশ্যন, লেটেৰাইট ছইল ইন ৰিচ ইন? লেটেৰাইট মাটিত কি সমৃদ্ধ হৈ থাকে? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি আইৰণ অক্সাইড। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য টাৰ্ম ডেচিবেল ৰিলেটেড টু? ডেচিবেল শব্দটো কিহৰ সৈতে সম্পৰ্কিত? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন চি ধ্বনি। ডেচিবেল শব্দটো ধ্বনিৰ সৈতে সম্পৰ্কিত। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ইজ দ্য অল্ডেষ্ট ষ্টক এক্সচেঞ্জ ইন এছিয়া? নিম্নলিখিত কোনটো এছিয়াৰ আটাইতকৈ পুৰণি ষ্টক এক্সচেঞ্জ? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন চি মুম্বাই। মুম্বাই এছিয়াৰ আটাইতকৈ পুৰণি ষ্টক এক্সচেঞ্জ হয়। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ ডাব্লিউ টি অ'? ডাব্লিউ টি অ'ৰ মুখ্য কাৰ্যালয় ক'ত আছে? শুদ্ধ উত্তৰ অপশ্যন বি জেনেভাত। ডাব্লিউ টি অ'ৰ ইম্পৰ্টেণ্ট পইণ্টছকেইটা হৈছে, ডাব্লিউ টি অ'ৰ ফুল ফৰ্ম হৈছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন, আৰু ইয়াৰ হেডকোৱাৰ্টাৰ ছুইজাৰলেণ্ডৰ জেনেভাত অৱস্থিত। নেক্সট কুৱেশ্যন, হুৱেন ৱাজ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এষ্টাব্লিছড? ভাৰতীয় জাতীয় কংগ্ৰেছ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন এ 1885। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশন 1885 চনত বম্বেত অনুষ্ঠিত হৈছিল আৰু ইয়াৰ প্ৰেচিডেণ্ট আছিল ডাব্লিউ চি বেনাৰ্জী। নেক্সট কুৱেশ্যন, ইণ্টাৰনেশ্যনেল মাউণ্টেইন ডে ইজ চেলিব্ৰেটেড ইন হুইচ ডেট? আন্তৰ্জাতিক পৰ্বত দিৱস কোন তাৰিখে উদযাপন কৰা হয়? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 11 ডিচেম্বৰ। 11 ডিচেম্বৰত আন্তৰ্জাতিক পৰ্বত দিৱস উদযাপন কৰা হয়। নেক্সট কুৱেশ্যন, ইণ্টাৰনেশ্যনেল য়োগা ডে ইজ চেলিব্ৰেটেড এনুৱেলি অন হুইচ ডে? আন্তৰ্জাতিক যোগ দিৱস প্ৰতি বছৰে কোন দিনত পালন কৰা হয়? শুদ্ধ উত্তৰ অপশ্যন বি 21 জুন। 21 জুনত আন্তৰ্জাতিক যোগ দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, ইন হুইচ এ ডি ডিড দ্য ফাৰ্ষ্ট বেটেল অফ টৰাইন টেক প্লেচ? টৰাইনৰ প্ৰথম যুদ্ধ কিমান খ্ৰীষ্টাব্দত হৈছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন এ 1191 চনত। টৰাইনৰ প্ৰথম যুদ্ধ মহম্মদ ঘুৰী আৰু পৃথিৱীৰাজ চৌহানৰ মাজত হৈছিল আৰু ইয়াত বিজয়ী হৈছিল পৃথিৱীৰাজ চৌহান। নেক্সট কুৱেশ্যন, ইন হুইচ এ ডি ডিড দ্য ছেকেণ্ড বেটেল অফ টৰাইন টেক প্লেচ? টৰাইনৰ দ্বিতীয় যুদ্ধ কিমান খ্ৰীষ্টাব্দত হৈছিল? অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন বি 1192 চনত। টৰাইনৰ দ্বিতীয় যুদ্ধও মহম্মদ ঘুৰী আৰু পৃথিৱীৰাজ চৌহানৰ মাজত হৈছিল আৰু ইয়াত বিজয়ী হৈছিল মহম্মদ ঘুৰী।
Next question, which is the first Assamese novel? প্রথম অসমীয়া উপন্যাস কোনখন? অপশন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশন সি ভানুমতী। ভানুমতী প্ৰথম অসমীয়া উপন্যাস আছিল আৰু এই উপন্যাসখন লিখিছিল পদ্মনাথ গোহাঁই বৰুৱাই। নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট আসামিজ নভেল ভানুমতী ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন হুইচ মেগাজিন? প্ৰথমখন অসমীয়া উপন্যাস ভানুমতী প্ৰথম কোনখন আলোচনীত প্ৰকাশ হৈছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন এ বিজুলী। ভানুমতী আলোচনীখন প্ৰথমে বিজুলীত প্ৰকাশিত হৈছিল। নেক্সট কুৱেশ্যন ৰাইমনা নেশ্যনেল পাৰ্ক ছিটুৱেটেড ইন? ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন এ কোকৰাঝাৰ। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান কোকৰাঝাৰ জিলাত অৱস্থিত আৰু এই ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান গোল্ডেন লাংগুৰ অৰ্থাৎ সোণালী বান্দৰৰ বাবে বিখ্যাত। নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ দ্য কজ অফ ৰিংৱৰ্ম? নিম্নলিখিত কোনটো খৰৰ কাৰণ হয়? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি ভেঁকুৰ। ভেঁকুৰৰ বাবে খৰ অৰ্থাৎ খৰ খজুৱতি হয়। নেক্সট কুৱেশ্যন ছ'ৰলজি ইজ দ্য ষ্টাডি অফ? ছ'ৰলজি কিহৰ অধ্যয়ন হয়? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন ডি জেঠীৰ। ছ'ৰলজি জেঠীৰ অধ্যয়ন হয়। নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ষ্টাডি অফ ফ্ৰুইটছ কল? ফলৰ অধ্যয়নক কি বুলি কোৱা হয়? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন বি পমলজি। ফলৰ অধ্যয়নক পমলজি বুলি কোৱা হয়। ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক সোধা প্ৰশ্ন আছিল ডাণ্ডিয়া ইজ এ পপুলাৰ ডান্স ফৰ্ম অফ? ডাণ্ডিয়া কোনখন ৰাজ্যৰ জনপ্ৰিয় নৃত্যশৈলী? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি গুজৰাট। ডাণ্ডিয়া গুজৰাট ৰাজ্যৰ জনপ্ৰিয় নৃত্যশৈলী হয়। আজিৰ প্ৰশ্ন হুইজ দ্য অথৰ অফ পঞ্চতন্ত্ৰ? পঞ্চতন্ত্ৰৰ লেখক কোন? অপশ্যনছ হৈছে ভৱভূতি, ৰামধাৰী সিং দিনকৰ, খুশৱন্ত, বিষ্ণু শৰ্মা। এই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেণ্ট কৰি জনাওক।